আজি পবিত্ৰ বিজয়া দশমী। বাক্সাৰ বৰমা বাৰোৱাৰী দুৰ্গা পূজাৰ বিশেষ আকৰ্ষণ ৰাৱণ দহন কাৰ্যসূচী। আজি সন্ধিয়া লক্ষাধিক লোকৰ উপস্থিতিত 100 ফুট উচ্চতাৰ ৰাৱণ দহন কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। বিজয়া দশমীৰ বিশেষ আকৰ্ষণ প্ৰায় কেইবা লক্ষাধিক টকা ব্যয় সাপেক্ষে ধুনীয়াকৈ সজাই পৰাই তুলিছে 100 ফুট উচ্চতাৰ এটা ৰাৱণৰ প্ৰতিকৃতি। সন্ধিয়া ৰং বিৰঙৰ আতচবাজীৰ মাজেৰে দেৱীক মৰা পাগলা দিয়া নৈত বিসৰ্জনৰ পিছত আটক ধুনীয়াকৈ সাজি উলিওৱা দুষ্কৃতিৰ প্ৰতীক ৰাৱণৰ প্ৰতিকৃতি দাহন কৰা হ'ব। ৰাৱণ দহন কাৰ্যসূচীৰ উদ্বোধন কৰিব বৰমা সমষ্টিৰ বিধায়ক ভূপেন বড়োৱে। বৰমা বাৰোৱাৰী দুৰ্গা পূজা সমিতিৰ বিষয়ববীয়া কন্দৰ্প শৰ্মা, ফুকন কলিতা, অজয় দাসে ইয়াৰ দ্বাৰাই সমাজৰ অসূয়া অপায় অমংগলসমূহ দূৰ হ'ব বুলি জানিব দি প্ৰায় লক্ষাধিক ভক্তপ্ৰাণ ৰাইজৰ সমাগম হ'ব বুলি আশা প্ৰকাশ কৰিছে। সুন্দৰ, শান্তি, শৃংখলাবদ্ধভাৱে ৰাৱণ দহন কাৰ্যসূচী উপভোগ কৰিবলৈ পৰিচালনা সমিতি সকলো ৰাইজকে আহ্বান জনাইছে। আমি 91 সংখ্যক বৰমা বাৰোৱাৰী দুৰ্গা পূজা সমিতিয়ে আমি ৰাৱণ দহন অনুষ্ঠান কৰিম আৰু ঠিক সন্ধিয়াৰ লগে লগে আমি অন্য বছৰ দৰে এইবাৰো ৰাৱণ দহন কাৰ্যসূচী অনুষ্ঠিত কৰিম। ইয়াত বহুত ভক্তপ্ৰাণ ৰাইজ উপস্থিত থাকিব। প্ৰায় অন্য বছৰৰ দৰে লক্ষাধিক ইয়াৰ ভক্ত সমাগম হয়। আমিও এইবাৰ তাতকৈ অধিক আমি আশা কৰিছোঁ। আৰু এই চেগতে আমি জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ মাজত কেইবাজনো গণ্য মান্য ব্যক্তি ইয়াত উপস্থিত থাকিব। বিশেষকৈ আমাৰ BTC প্ৰধান প্ৰমোদ বৰডাঙৰীয়াই উপস্থিত থকাৰ কাৰণে আমাক আশ্বাস দিছে। ইয়াৰ লগতে আমাৰ স্থানীয় বিধায়ক ভূপেন বড়ো আৰু লগতে কেইবাজনো গুণী জ্ঞানী ব্যক্তিক আমি আমন্ত্ৰণ কৰিছোঁ, তেখেতসকলো উপস্থিত থাকিম বুলি কৈছে। আৰু ইয়াৰ লগতে আমাৰ প্ৰতি বছৰে যেনেকৈ আমি আমাৰ ৰাৱণ দহন মানে আমি আতচবাজীৰ ইয়াত প্ৰদৰ্শন কৰোঁ, আতচবাজী আমি অইনবাৰতকৈ আমি বেছিকৈ আমি ইয়াত প্ৰদৰ্শন কৰিম বুলি ভাবিছোঁ। আৰু ব্যয়বহুলতা বাজেট লোৱা হৈছে 1.5 লক্ষাধিক টকাৰ ওপৰত আমি আতচবাজী ইয়াত অহাকালি আমি প্ৰদৰ্শন কৰিম। আমি এটা এইবাৰৰ কাৰণে নতুনকৈ এটা DJ অনুষ্ঠানৰ আমি আয়োজন কৰিম। 100 ফুট উচ্চতাৰ ৰাৱণ আমি নিৰ্মাণ কৰিছোঁ আৰু 100 ফুট আচলতে আমি প্ৰতি বছৰে 100 ওচৰাওচৰিকৈ আমি ৰাৱণৰ প্ৰতিমূৰ্তিটো প্ৰতিষ্ঠা কৰোঁ। লক্ষাধিক আমি লোকৰ ইয়াত মানে আগৰ যিটো আমাৰ ৰেকৰ্ড, সেই ৰেকৰ্ড অনুযায়ী আমি লক্ষাধিক লোকৰ উপস্থিতি ইয়াত হয় হয় আমি সকলো প্ৰকাৰে সাজু। বতৰে যদি বাধা বিঘিনি নিদিয়ে তেতিয়াহ'লে আমাৰ সময়ত যি সন্ধিয়াৰ আমি সময় লৈছোঁ সেই সন্ধিয়াতে আমি এই আতচবাজীৰ লগতে ৰাৱণ দহন কাৰ্যসূচী অনুষ্ঠিত কৰোঁ।